নমস্কাৰ মই সাজপাৰৰ ফালৰ পৰা আজি আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ পিয়ৰ পাটৰ বুটা থকা মেখেলা আপোনালোকে পিয়ৰ পাটৰ বুটা থকা মেখেলা আৰু ল'ব পাৰিব মাত্ৰ 1950 টকাতে ল'ব পাৰিব খুব ধুনীয়া ধুনীয়া পিয়ৰ পাটৰ বুটা থকা মেখেলা আছে তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব ধুনীয়া ধুনীয়া নতুন নতুন ডিজাইনৰ আপোনাৰ পিয়ৰ পাটৰ বুটা থকা মেখেলা আহিছে আৰু এনেকুৱা মেখেলাবোৰ আপোনালোকে 2100-2200 তলত নাপায় কিন্তু আজি আপোনালোকে অকল সাজপাৰত পাই যাব চাওক খুবেই ধুনীয়া চাইজো আপোনাৰ যথেষ্টখিনি চাইজো আপোনাৰ বহলেই হ'ব 34-35 মান পান্না হ'ব মই পান্নাটো জুখি দিম বাৰু আপোনালোকে যেতিয়া ল'ব এতিয়া মই পান্নাটো জোখা নাই সেইকাৰণে একচুৱেলি ক'ব নোৱাৰোঁ কিমান চাইজৰ কিন্তু চাইজটো বহলেই আছে আপোনালোকে ল'ব পাৰিব মাত্ৰ 1950 টকাত এনেকুৱা মেখেলা ল'ব পাৰিব চাওক পিয়ৰ পাটৰ ছিংগুল মেখেলা যিকোনো আপোনালোকে যিকোনো মানে ছিংগুল চাদৰৰ লগত আপোনালোকে পিন্ধিব পাৰিব খুবেই ধুনীয়া পিয়ৰ পাটৰ আপোনাৰ ছিংগুল মেখেলা আপোনালোকে ল'ব পাৰে লগতে এইটো চাওক এইখন এখন পাৰ্পল কালাৰৰ চাওক বিৰাটেই ধুনীয়া 1950 টকাতে ল'ব পাৰিব চাওক বিৰাটেই ধুনীয়া পিয়ৰ পাটৰ ছিংগুল মেখেলা চাওক খুব ধুনীয়া গাত এনেকৈ আপোনাৰ বুটা আছে চাইজটো আহল বহল হ'ব চাইজ ঠেক নহয় ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব যদি ভাল লাগিছে তেনে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব নেক্সট এখন এখন চাওক খুবেই ধুনীয়া আপোনাৰ গ্ৰীণত আছে চাওক এইখন চাওক আপোনাৰ গ্ৰীণ কালাৰত আছে অকল সূতা ফুলৰ হয় অকল সূতা ফুলৰ আপোনালোকে ল'ব পাৰিব 1950 টকাত যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব নেক্সট এইখন এখন চাওক বিৰাটেই ধুনীয়া আপোনাৰ মেহেন্দি গ্ৰীণ কালাৰৰ বিৰাটেই ধুনীয়া বিৰাটেই সুন্দৰ চাওক মেহেন্দি গ্ৰীণ কালাৰ মাত্ৰ 1950 টকাতে আপুনি ল'ব পাৰিব যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব 1950 টকাতে আপুনি এইখন মেখেলা ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব যদি ভাল লাগিছে পচন্দৰ ভিতৰত পৰে তেনেহ'লে স্ক্ৰীনশ্বট ল'ব বিৰাট ধুনীয়া এইখন এখন চাওক বিৰাটেই মৰম লগা ৰেডত আছে চাওক ৰেডত আছে কিমান হেভি বুটাটো ঘনকৈ দিয়া আছে বুটাবোৰ চাওক মাত্ৰ ল'ব পাৰিব 1950 টকাত পিয়ৰ পাটৰ মেখেলা পিয়ৰ পাটৰ মেখেলা আপোনালোকে ল'ব পাৰিব 1950 টকাত ল'ব পাৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব এইখন এখন চাওক বিৰাট ধুনীয়া হেভি এইখনো চাওক বিৰাট ধুনীয়া হেভি বুটাৰ মেখেলা এইখন আপোনালোকে ল'ব পাৰিব চাওক এইখনো ল'ব পাৰিব আপোনালোকে 1950 টকাতে ল'ব পাৰিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব চৰি এইখন 1950 টকা নহয় এইখন আপোনালোকে 2000 ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব নেক্সট এইখন এখন চাওক মাল্টি কালাৰ বুটাত আছে এইখনো আপোনালোকে খুবেই ধুনীয়া ইয়াত যিকোনো চাদৰৰ লগত মিলিব আপোনালোকে অৰেঞ্জ চাদৰ গ্ৰীণ কালাৰ পাৰ্পল কালাৰ যিকোনো চাদৰৰ লগত মিলিব মাল্টি কালাৰ বুটা থকা পিয়ৰ পাটৰ মেখেলা এইখনো আপোনালোকে ল'ব পাৰিব 2000 ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব এইখন হৈছে আপোনাৰ চেলেং পিয়ৰ পাটৰ আপোনাৰ এখন চেলেং আহিব এনেকুৱা পিয়ৰ পাটৰ আপোনালোকে চেলেং ল'ব পাৰিব চাওক এনেকুৱা পিয়ৰ পাটৰ চেলেং আপোনালোকে ল'ব পাৰিব 1700 1700 টকাতে আপোনালোকে এনেকুৱা পিয়ৰ পাটৰ চেলেং ল'ব পাৰিব চাওক দৰাত দিবৰ কাৰণে বিৰাটেই ধুনীয়া পিয়ৰ পাটৰ চেলেং তলটো গুণাৰে কাম কৰা থাকিব আৰু মাছটো গোটেই মাছটো আপোনাৰ প্লেইন হ'ব এনেকুৱা পিয়ৰ পাটৰ চেলেং আপোনালোকে ল'ব পাৰিব মাত্ৰ 1700 টকাত ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব আৰু আহিব আপোনালোকে আমাৰ তেজপুৰ সাজপাৰলৈ যিহেতু এতিয়া বিহু গ'লেও আমাৰ যথেষ্টখিনি অফাৰ চলি আছে আৰু আপোনালোকে নতুন নতুন অফাৰৰ কালেকশ্যন অতি শীঘ্ৰে আপোনালোকে পাব বিৰাট ধুনীয়া ধুনীয়া যোৰা মই আপোনালোকৰ ওচৰত অফাৰ লৈ আহিম তো আপোনালোকে সদায় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ফ'ল' কৰি ফেচবুক পেজটো ফ'ল' কৰিব আৰু আপোনালোকে ফ'ল' কৰিলে আমাৰ নতুন নতুন ডিজাইনৰ যিবোৰ আমাৰ নতুন নতুন ডিজাইন আহে আমি ভিডিঅ'বোৰ বনাওঁ লগতে লাইভ আহোঁ সকলোখিনিতে আপোনালোকে চাব পাৰিব তো পেজটো ফ'ল' কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বেল আইকনটো দবাবলৈ নাপাহৰিব তেতিয়া নটিফিকেশ্যনবোৰ আপোনালোকৰ আহি থাকিব নমস্কাৰ।